যেতিয়া পানী বাৰিষা হয় তো এটো গুটি পানী একদম ইয়াৰ পৰা একদম তালকে বহুত দীঘল এখন নদী ইয়াৰ পৰা হে তালকে খুবনখৰি নদী বুলি কয় ইয়াৰ প্ৰায় 1.5 কিলোমিটাৰ 2 কিলোমিটাৰ ডিসটেন্স হ'ব নদী এটো গুটি পানী হৈ থাকিব একদম বগা বগা পানী পুৰা সো ইয়াতে আগতে এখন এখন বিয়াত ডাঙৰ গাঁও আছিলে এটো যেটো আছিলে এখন বিয়াত ডাঙৰ বিহত গাঁও এখন আছিলে এই মাথাৰি এনেকে গৈ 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 মাজুলি কানেকচন আছিলে এই মাথাই তৈরি গৈ তো মাজুলি ওলাবগে পাৰে কিন্তু এই যিখন গাঁও বিয়াত ডাঙৰ এখন কাঠনি বিয়াত ডাঙৰ এখন জাংগল মানে হাবি এখন কি হৈ গ'ল নদীয়ে সব খহাই খহাই লৈ গুচি গ'ল তাৰপিছত ইয়াৰ পৰা মানুহখিনি সব ভাগি ভাগি আঁতৰলে এনেকৈ গৈ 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 ইয়াৰ পৰা উঠি গুচি গ'ল কিছুমান ধেমাজি গুচি গ'ল কিছুমান জোনাই গুচি গ'ল তো মিচিং মানুহবিলাক এটা মিচিং জনগোষ্ঠীৰ মানুহবিলাক অলপ বেছি আছিলে এয়া আমাৰ ঘৰ এটা আমাৰ এটা যিহেতু বানপানী হয় ঘৰবিলাক আমাৰ প্ৰায় এইবিলাক ঘৰ তল যায় ওখ ওখ চাং পাতিব লগা হয় ইয়াতে আমি চাং পাতোঁ এইটো ওখ ওখ যিটো প্লাং তক্তা দি পেলাই আমি এইখিনি কামখিনি কৰোঁ বেক চাইডে আমাৰ অলপ ভঁৰাল আছে যথেষ্ট পানী হৈ যায় পানী হ'লে তেতিয়া ইয়াতো বস্তুবিলাক আমি ইয়াৰ ওপৰত সংৰক্ষণ কৰি ৰাখোঁ বস্তুবিলাক ধ্বংস নোহোৱাকৈ বানপানী হোৱাৰ কাৰণে এইটো পানী হয় ইয়াতে তো ইমানমানলৈকে যেতিয়া পানী হৈ যায় এইবোৰ ডুবি যায় যাৰ কাৰণে আমি বস্তু কিছুমান আমি ইয়াতে যিটো ভঁৰাল ঘৰ বুলি কওঁ আমি ইয়াতে আমি বস্তুখিনি ৰাখোঁ সংৰক্ষণ কৰি ৰাখোঁ বানপানী এলেকা আমাৰ খৰালি ইয়াত মানে দেখিবলৈ জেগাটো ধুনীয়া কিন্তু বাৰিষা মই য'ত ৰৈ আছোঁ ইয়াত এবুকু এমূৰ পানী হয় গতিকে ইয়াত পানী হোৱাৰ কাৰণে আমাৰ গৰু গাড়ী তাতে ৰাখিবলৈ যথেষ্ট অসুবিধা হয় গতিকে তাকে তেওঁলোকে চিন্তা চৰ্চা কৰি আমাৰ ইয়াত যাতে মাথাউৰিত ৰাখিব পাৰে তাৰ কাৰণে ছাগলী দিছে এন জি অ'ৰ তৰফৰ পৰা ছাগলী দিছে আৰু
এই পানীত এই যে দেখিছে পুখুরী খাল বিল বেছি ইয়াত ছৰিবৰ কাৰণে তেখেতসকলে আমাক যথেষ্ট এত ওচৰ প্ৰায় কেবা ঘৰকো কেবা জেগাটো হাঁহ দিছে এই হাঁহ পুহি যাতে মানুহ উপকৃত হ'ব পাৰে। আমি দুই নং মুদৈবিল গাঁৱৰ বাসিন্দা। এইটো যি দেখিছে গোটেইটো এটা ফ্লাড এফেক্টেড এৰিয়া, যিবোৰ ঘৰ তাতে বনোৱা নিৰ্মাণ কৰা হৈছে যথেষ্ট বেকগ্ৰাউণ্ডতকৈ যথেষ্ট ওপৰত আছে, প্লেটফৰ্মৰ ওপৰত আছে। এইবোৰ সচৰাচৰ আমাৰ যেতিয়া বেচিকেলি আমাৰ ইয়াতে ৰিভাৰৰ যিটো মানে ফ্লাড আহে তেতিয়া মানে এইবিলাক অলৰেডি মানে কি হয় গুৰিত মানে ডুবি যায়। ডুবি যোৱাৰ কাৰণে কি হয় মানুহবিলাক সচৰাচৰ ইয়াতে আশ্ৰয় লৈহি যিটো কেম্প নিৰ্মাণ কৰা হৈছে এন জি অ' ফালৰ পৰা অতি সুন্দৰ পদক্ষেপ তেখেতসকলক আমি এইটো আদৰণি জনাইছোঁ। কেম্পটো ছ'লাৰৰ ব্যৱস্থা আছে আমাৰ ইয়াত। ছ'লাৰ যেতিয়া বাৰিষা হয়, বাৰিষা হোৱাৰ লগে লগে এইটো বানপানীত কাৰেণ্টটো আছে যদিও কাৰেণ্টটো কাটি ৰখা হয়, প্ৰায় তিনিমাহ দিন কাৰেণ্টটো ডিছকানেক্ট কৰা হয়, যাৰ কাৰণে মানুহবিলাকে আহি ইয়াতে মোবাইল চাৰ্জ কৰে। সেই যোগাযোগৰ যিটো কমিউনিকেশ্যন ছিষ্টেম, এই যোগাযোগৰ ব্যৱস্থা আজিকালিতো মোবাইলেই অতি উত্তম ব্যৱস্থা। ইয়াতে এইটো পাৰ্টত পুৰুষসকল থাকে যেতিয়া বাৰিষা হয়, আৰু অন্য এটা পাৰ্ট আছে, দ্বিতীয় এটা পাৰ্ট, এইটো মহিলাসকলে আশ্ৰয় গ্ৰহণ কৰে। ছ'লাৰৰ বোৰ্ড আছে, ছ'লাৰ আৰু মানুহৰ যেতিয়া ইয়াতে বানপানী হয়, বানপানী হোৱাৰ লগে লগে মানুহে খাবৰ কাৰণে যিবোৰ টিউবৱেল বা মটৰেই হওক এইবিলাক পানীত ডুব যোৱাৰ কাৰণে ইয়াৰ পৰা পানী গ্ৰহণ কৰিবলৈ আহে। ইয়াতে টিউবৱেল আছে আৰু ইয়াত এই টিউবৱেলৰ পৰা পানী গ্ৰহণ কৰে। আমাৰ কমচে কম পানী এই বীমৰ তললৈ একদম এই কটকটিৰ মাজত পাই যায়। তাৰপাছত আমি গোটেই গাঁওখন উত্তৰদামৰ কেলা আৰু ললিতী মৰা হৈ এইটো শান্তিপুৰ হৈ গোটেই মানে গাঁওবিলাক মাইকী মানুহ মতা মানুহ পোনা পোৱালিবিলাকক চল হৈ আমি ইয়াত বৰাই থাকোঁ। আৰু এইটো লেডিছৰ ৰুম আৰু এইখন কিচেন, এইখন আমাৰ কাপোৰ কানি গুদামৰ ৰুমটো এইখন। আৰু গোটেই আমি কমচে কম দুই মহিনা তিনি মহিনামান থাকিবলগীয়া হয়, পানী কেতিয়া শুকায় কেতিয়া নুশুকায়। আমাৰ এইটো জেন্সৰ ৰুম, যেনেকৈ কাৰণে ভোট পাতি থাকোঁ আমি ইয়াত। তাৰপাছত আমাৰ অন্যতা বস্তু পানীকেইটা গৰু ম'হ ছাগলীকেইটা আলিত সোমাই উঠাই পিনি আমি ৰাতি গোটেই দিনটো ইয়াত উপভোগ কৰোঁ। ৰাতিপুৱা আমি ঘৰত ভাত পানী ভাত টোপোলা থাকিবলগীয়া, ভাত ভাত ইয়াতে বনাই ইয়াতে সুবিধাকেইটা ল'বলগীয়া হৈ যায়। তাৰপাছত আমাৰ যেতিয়া পানী শুকাই যায় ঘৰে ঘৰে টোপোলা তাপলি লৈ ঘৰলৈ গুচি যাবলগীয়া হৈ যায়। কমচে কম তিনি মহিনামান লাগিবলগীয়া কমচে কম, কেতিয়াবা সোনকালে ইমান পানী স্থিৰ হৈ যায় আমাৰ নাও পানী নাই, নাওটো লৈ মানে কাৰোবাৰ পৰা মাটি মানি আমি ল'ৰা ছোৱালী টোপোলাত বান্ধি পচলাবোৰলৈ আমি ইয়াৰ সুবিধা লৈ থাকিবলগীয়া হৈ যায়। আৰু ইয়াত আমি মাজে মাজে চাফা চাফা কৰি আৰু মিটিঙো দিওঁ, আৰু গোট পাৰ্টিবিলাকে ইয়াত মিটিঙে কৰে। আমাৰ ক'ৰবাৰ পৰা মানুহ আহিলে যিকোনো স্কুল মিটিং বা যিকোনো হেৰি বাহিৰে অংগনবাদী এইবিলাক চব মিটিং কৰি আমি ইয়াতে মিটিং দিওঁ। ইয়াত পানী হ'লে চাৰি পাঁচমাহমান পানীয়ে হৈ থাকে, সেইটো কাৰণে মানে আমাৰ ইয়াত ছমাহ পানী আৰু ছমাহ মানে খোৱালি। Mm-hmm.
এই সোলারখন আমাৰ জোতে মন যায় আমি ততে খেতি কৰিব পাৰো জোতে পুখুৰী পাও তাৰ পা আমি পাইপ দি পলাই দিখল পাইপ দি জেনে কোৱা ইচ্ছা যায় তালেকে লৈ যাব পাৰো আৰু যেতিয়া আমাৰ প্ৰয়োজন নহয় তেতিয়া আমি ধান মাহ জেনেকে খাসি থও তেনেকে আমি ভৰালৰ উঠাই থৈ দিও আজি দুবছৰ হল দুবছৰৰ পিছতো এটা নতুন অনা সোলাৰৰ নিচিনাকে আছে আমি ঘৰালি এটা বাৰিখা আমি ভৰালত থৈ দিও ঘৰত আনি পলাই আকৌ বাৰিখা ঘৰালি নি নিজৰ খেতি পথাৰ জোতে হয় তাতে আমি উপযোগী হয় আমাৰ খেতিৰ কাৰণে গতিকে এইটো এটা বৰ ধুনীয়া বস্তু এইখন সোলাৰ ফিটিং কৰিবৰ কাৰণে আমাক কোনো ইঞ্জিনিয়াৰ বা ড্ৰাইভাৰ প্ৰয়োজন নাই আমি নিজে সকলো কৰি ল'ব পাৰোঁ ইয়াত কোনো মানে বেয়া হ'বলগীয়া বস্তু নাই এইটো খুব সুন্দৰ বস্তু